Hello everyone, etia moi ar kitchenot asu aru আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো গুড মৰ্নিং এতিয়া 9টা বাজিছে আৰু আমাৰ ইয়া মোৰ কুছৰে গুনগুন উঠি আছে হাই দিয়া কোন আৰু আজি মই এতিয়া মোৰ কাৰণে নতুন হয় কাৰণ মই বাৰ ফাৰ্ষ্ট টাইম বনাম বুকা খাটৰ পুৰি সবজি বনাম সবজিটো খাই সচাই খুব ভাল লাগে আমি এবাৰ দেৰগাঁও যাওঁতে বোকাঘাটত সোমাই খাই গৈছিলোঁ আজি ভাবিলোঁ ঘৰতে বনাওঁ সেইবাবে বনাম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম সেইকাৰণে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই যাব আৰু যদি ভাল লাগে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আহক এতিয়া বনাওঁ আৰু আপোনালোককো দেখুৱাওঁ প্ৰথমতে মই এয়া আলুখিনি সিজাই ল'বৰ বাবে এয়া চাওক আলুখিনি মই এইটো চাইজত কাটি লৈছোঁ কাটি এয়া মই ভালদৰে ধুই লৈছোঁ আৰু এতিয়া এইখিনি মই প্ৰেচাৰ কুকাৰত সিজাই ল'ম আৰু এতিয়া মই এয়া জলকীয়া চাটনিখন বনাবলৈ লৈছোঁ তাৰ কাৰণে মই এয়া জলকীয়া পাঁচটামান এনেদৰে বইল কৰি লৈছোঁ 5 মিনিটমান বইল কৰিলেই হ'ব বেছি বইল কৰিব নালাগে ইয়াত এয়া অকণমান নিমখ দি দিছোঁ যাতে নিমখটো ভিতৰলৈ সোমাই যায় জলকীয়াৰ ভিতৰলৈ সোমাই যায় আৰু জলকীয়াকেইটাৰ মই ঠাৰিকেইডাল এৰুৱাই লৈছোঁ এয়া চাওক জলকীয়াকেইটা হৈ গ'ল আৰু মই এইকেইটা এতিয়া কাঢ়ি দিলোঁ এতিয়া মই এয়া মিক্সিত জলকীয়াকেইটা লগত এয়া বগা সৰিয়হ কেইটামান এইকেইটা মই তিয়াই থৈছিলোঁ অলপ সময় লগত নিমখ দিছোঁ আৰু অকণমান টেঙেচি হ'বলৈ টেঙেচি নিচিনা সোৱাদ এটা আহিবৰ বাবে মই ইয়াত অকণমান এয়া ভিনেগাৰ দি দিছোঁ এতিয়া এইখিনি মিক্সিত গুড়া কৰি ল'ম এতিয়া এয়া আলু চব্জিকণ বনাবৰ বাবে প্ৰথমতে মই ইয়াত এয়া পৰিমাণ অনুযায়ী মিঠাতেল দিছোঁ তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত এতিয়া শুকান জলকীয়া দুটা দি দিছোঁ লগত এয়া পাঁচফোৰণ কেইটামান দিছোঁ এইখিনি অকণ সময় ভজাৰ পিছত ইয়াত মই এতিয়া মিহিকৈ কাটি থোৱা পিঁয়াজ এটা দি দিছোঁ পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পিছত ইয়াত মই এতিয়া এয়া পিঁয়াজ আদা নহৰুৰ পেষ্টখিনি দি দিছোঁ আৰু এইখিনি এয়া মই ভালদৰে লৰাই আছোঁ ইয়াত এতিয়া মই এয়া হালধি গুড়া দিছোঁ লগত এয়া নিমখ দিছোঁ এয়া ৰেড চিল্লি পাউডাৰ দিছোঁ আৰু এয়া গৰম মছলা দিছোঁ পৰিমাণ অনুযায়ী এতিয়া এইখিনি মই এয়া ভালদৰে লৰাই আছোঁ এইখিনি ভালদৰে ভাজি হোৱাৰ পিছত ইয়াত মই এতিয়া এয়া বইল কৰি থোৱা আলুখিনি দি দিছোঁ আৰু এতিয়া গেছটো হাই ফ্লেমতে ৰাখিছোঁ মছলাখিনি ভাজি থাকোঁতে ল' ফ্লেম কৰি থৈছিলোঁ ল' মানে মিডিয়ামত ৰাখিছিলোঁ এতিয়া পূৰা হাই কৰি থৈছোঁ এয়া চাওক মই এনেদৰে অলপ আলু ভাঙি দিছোঁ তেতিয়া তৰকাৰীকণ গ্ৰেভি হ'ব ইয়াত এতিয়া মই এয়া অলপমান এয়া ভিনেগাৰ দিছোঁ প্ৰায় 1 চামুচ 2 চামুচমান হ'ব আপোনালোকে পৰিমাণ অনুযায়ী দি ল'ব কাৰণ ভিনেগাৰ দিলে তেতিয়াহে টেঙেচি নিচিনা সোৱাদ এটা আহিব চব্জিখনত ভিনেগাৰ নাথাকিলে আপোনালোকে নেমু ইয়াত চেপি দিব পাৰে
খালি নিমু দিলে নিমুৰ গোন্ধটো আহিব আৰু ইয়া চাওক এইখিনি প্ৰায় গ্ৰেভিয়ে হৈ গৈছে আৰু এতিয়া এইখিনি মই নমাই থ'ম ইয়া বয়ে লুচিখিনি বেলি আছে আৰু মই ভাজি যাম ইয়া চাওক ৰিফাইন অইলখিনি গৰম হোৱাৰ পিছত মই ইয়া লুচিখিনি ভাজিবলৈ লৈছোঁ এনেদৰে ইয়া গোটেইখিনি লুচি মই ভাজি ল'লোঁ আৰু ইয়াৰ ৰেডি হৈ গ'ল ইয়া চব্জি ইয়া চাটনি আৰু ইয়া পুৰিখিনি ৰেডি হৈ গ'ল আৰু আমি যিহেতু বোকাঘাটত খোৱাৰ দৰে কলপাতত খাম সেইবাবে মই ইয়া কলপাতত ইয়া সজাবলৈ লৈছোঁ ইয়া পুৰি ইয়া চব্জি দিছোঁ আৰু ইয়া চাটনি দিছোঁ চাটনিখিনি খালি মোৰ জলকীয়াখিনি অলপ বেছিকৈ পিছখাই গ'ল বাকী এনেই চাটনিকণ খাবলৈ পূৰা ভাল হৈছিলে খুব ভাল লাগিছিল চাটনিকণ খাই আৰু চব্জিকণটো ক'বই নালাগে হেল্ল' এভৰিৱান এয়া আমি এতিয়া খাই আছোঁ খাবলৈ সঁচাই বহুত ধুনীয়া হৈছে খাবলৈ একদম বোকা ঘাটৰ ধুনীয়া হৈছে চাটনিকণটো একেবাৰে বহুত ধুনীয়া হৈছে চাটনিকণ হেল্ল' এভৰিৱান আমি খালোঁ সকলোৱে আজি আমি সকলোৱে কলপাতত খালোঁ বোকাঘাটৰ নিচিনা আৰু সঁচাই খাবলৈ খুব সোৱাদ লগা হৈছিলে ভিনেগাৰ দিয়াৰ কাৰণে টেঙেচি টেঙেচি সোৱাদ এটা আহিছিল সেইকাৰণে খাই ভাল লাগিলে আৰু সঁচাই একদম বোকাঘাটৰ নিচিনাই হ'ল আৰু এতিয়া মই ইয়াৰ টাউনলৈ যাওঁ বজাৰ কেইটামান আছে কৰিবলৈ তাকে টাউনলৈ যাওঁ আমাৰ নগাঁও টাউনলৈ আৰু আপোনালোকক দেখুৱাম আজি আমাৰ নগাঁও টাউনখন আপোনালোকে চাব আৰু আমি ইয়াৰ টাউনত সোমালোঁ এয়া আহি আহি পানীগাঁও চাৰিআলি পাইছোঁহি আৰু এয়া বিশাল মেগা মাৰ্কেট এখন আমাৰ নগাঁৱৰ বিশালখন এখন এয়া আহি আহি আমাৰ ইয়াৰ এখন ষ্টেডিয়াম মাৰ্কেট ইয়াত কস্মেটিক কাপোৰ সকলোখিনি পোৱা যায় কিতাপ বহী সকলোখিনি ইয়াত পোৱা যায় আৰু এইখন নগাঁও মহাবিদ্যালয় আমাৰ কলেজখন যিহেতু ঢেকাই পুতিলৈ গৈ আছোঁ এয়া আমি ঢেকাই পুতিত সোমাইছোঁ কাপোৰৰ দোকানলৈ গৈ আছোঁ আমাৰ যোনটো হ'লে মই এয়া কাপোৰৰ দোকানত আছোঁ
এয়া আমি শৰাই দোকান এখনত সোমাইছোঁ। বা ঘৰলৈ শৰাই এখন নিব লাগে, বায়ে ফোন কৰি কৈছে, সেইকাৰণে আমি এয়া শৰাই দোকান এখনত সোমাইছোঁ। ইয়াতে মই ডাঙৰ চালনী এখন লওঁ আৰু লগত কাপৰ ছেট এটাও ল'ম বুলি ভাবিছোঁ। ইকলিলে ফ্ৰক ল'লোঁ আৰু এতিয়া আমি এয়া আৰ ডি হোলচেলাৰখনলৈ গৈ আছোঁ। আমাৰ নগাঁৱৰ আৰ ডি হোলচেলাৰখনলৈ গৈছোঁ, বস্তু কেইটামান আছে কিনিবলৈ, তাকে কিনিবলৈ গৈছোঁ। আপোনালোকক দেখুৱাম অলপ অলপ। এয়া চাওক, এইখনৰ আৰ ডিৰ ভিতৰত এয়া সোমালোঁ। এইখনো বহুত ডাঙৰ হয় দোকানখন। ইয়াত সকলো ধৰণৰ কাপোৰ পোৱা যায়, যেনেকুৱাই কাপোৰ বিচাৰক তেনেকুৱা ধৰণৰ কাপোৰেই পোৱা যাব আৰু ইয়াত হোলচেল ৰেটত পোৱা যায়। পাঁচটা বাজিল এতিয়া আৰু আমি নগাঁৱৰ পৰা আহি পালোহি। আহি গা ধুলোহি, আহি গা ধুলোঁ, কাপোৰ ধুলোঁ, সকলোখিনি ধুই কৰি এতিয়া আজৰি হ'লোঁ। আৰু আপোনালোকক এতিয়া মই আজি কি কি বজাৰ কৰিলোঁ তাকে অলপ দেখাব লৈছোঁ। বেছি বজাৰ কৰা নাই, তেনে একেবাৰে কম বজাৰ কৰিছোঁ, তথাপি বোলো আপোনালোকক দেখুৱাওঁ কি কি কৰিলোঁ। আৰু সেইখিনি দেখুৱাই আজি ব্লগটো ইমানতে সমাপ্ত কৰিম। এয়া চাওক, আজি প্ৰথমতে দেখাব লৈছোঁ। এয়া চাওক, এয়া মই আমাৰ গুণগুণলৈ আনিছিলোঁ, মই তাইক গিফ্ট দিছোঁ এবাৰ প্ৰথমবাৰ এযোৰ। এইটো ভিতৰত পিন্ধে, তাৰ ওপৰত এইটো কেনেকুৱা লাগিছে ক'বচোন আপোনালোকে। লগত এডাল বেন, এডাল এযোৰৰ লগত মিলাই আনিছোঁ এডাল। কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন, কাৰণ মই এইবাৰ তাইলৈ ফাৰ্ষ্ট কিনিছোঁ, ফাৰ্ষ্ট গিফ্ট হয় মোৰ ফালৰ পৰা তাইলৈ। আৰু এয়া তাইলৈ ইনাৰ দুটা, এয়া মই বিশেষ একো নাই। এয়া আমাৰ ক্লাছৰ কাৰণে এয়া কভাৰ পেপাৰ আছে, এইটো কাপৰ ছেট হয়, ঘৰত ব্যৱহাৰ কৰিব পৰা এইটো কাপৰ ছেট এটা লৈ আহিছোঁ। বেছি দামৰ নহয় বাৰু, কম দামী হয়। লগত এখন মোৰ বিশেষকৈ প্ৰয়োজন হৈ আছিলে, এখন আজি পাওঁতে কিনি ল'লোঁ, এখন চালনী ষ্টীলৰ। এনেকুৱা এখন চালনীৰ মোক খুব প্ৰয়োজন হৈ আছিলে আৰু আজি পালোঁ যিহেতু, সেইকাৰণে এনেকুৱা এখন কিনি ল'লোঁ। এখন টাৱা হয়, ৰুটি সেকা টাৱা হয় এখন।
আৰু এয়া এইকেইটা বটল আনিছোঁ, পানী খোৱা বটল এইকেইটা। মোৰ এইকেইটা খুব পচন্দ হৈছিলে বটলকেইটা। আৰু তেনেকৈ একো নাই, এইটো লেগিংছ হয়, ব্লেক লেগিংছ। আৰু এয়া মাহঁতলৈ ফ্ৰুইটছ আনিছোঁ, ডালিম, আপেল এইবোৰ আছে। মাহঁতৰ যিহেতু চুগাৰ আছে, সেইকাৰণে মাহঁতক এয়া খোৱাই হয়, ডালিম, আপেল এয়া। আৰু আৰু লগত এয়া ইলিটি নেইল পলিচ দুটা আনিছোঁ, এই দুটা। এটা ব্লেক নহয়, এটা ৰেড হয় আৰু এইটো অৰেঞ্জ কালাৰৰ নিচিনা। দুটা আনিছোঁ ইলিটি নেইল পলিচ। এইখিনিয়ে আৰু বজাৰ, আৰু নাই কিনা একো তেনেকৈ। আৰু 14 তাৰিখে আমাৰ গুণগুণৰ ৰাইজ চেৰেমনি, সেইকাৰণে এইখিনি বজাৰ কৰিলোঁ। তাইৰ কাৰণে কাপোৰ কিনিলোঁ আৰু কিবাকিবি ইটো সিটো কিনা হ'ল। আৰু আজিলৈ ব্লগটো ইমানতে সমাপ্ত কৰিছোঁ। নেক্সট ব্লগ 14 তাৰিখে আহিব। 14 তাৰিখে ব্লগ কৰিম, 15 তাৰিখ বা 16 তাৰিখে চাগে আপলোড কৰিম। তাই অৰ্ণপ্ৰসন্নৰ ব্লগ দিম সেইদিনাখন। আৰু আজিলৈ ব্লগটো সামৰণি মাৰিছোঁ। যদি মোৰ আজি ব্লগটো চাই ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু আজি মই মৰ্ণিঙত বনোৱা আৰু চব্জি যদি বনোৱা নাই তেন্তে এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব। সঁচাই খুব ভাল লাগিছিল খাবলৈ, একদম বোকা খাটৰ নিচিনা হৈছিলে। আৰু আমি সকলোৱে বহি কলপাততে খাইছিলোঁ আৰু সেইকাৰণে আৰু বেছি টেষ্ট আহিলে। এনেও কিবা এটা বস্তু কলপাতত খালে তাৰ এটা বেলেগ সোৱাদ আহি যায়। তেন্তে আপোনালোকেও ঘৰত বনাই চাব আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেন্তে আজিলৈ বাই বাই।